চেষ্টা কৰিছো মাজত মাত্ৰ আৰু কেইটামান ঘন্টাৰ পাছতেই অনুষ্ঠিত হ'ব অলিম্পিক গেমস আৰু অলিম্পিক গেমসক লৈ ইতিমধ্যে পেৰিছত এক প্ৰকাৰ উৎসৱ মুখৰ পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আটক ধুনিয়া কৰি সজাই তোলা হৈছে সমগ্ৰ পেৰিছ ইতিমধ্যে লাভলিনা বৰগোহাঁই গৈ উপস্থিত হৈছে পেৰিছত লাভলিনা বৰগোহাঁইৰ কেতিয়া খেল আছে প্ৰতিটো তথ্য অলিম্পিক্সৰ এমুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম ব্ৰেকিং নিউজ মুহূৰ্তত বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকৰ কাউন্টডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু কেইটামান ঘণ্টাৰ পাছতে ইয়াৰ ফ্ৰান্সত আৰম্ভ হ'ব অলিম্পিক গেমস ৰাজধানী পেৰিছত উপস্থিত হৈছেগৈ বিশ্বৰ ক্ৰীড়া জগতৰ ৰথী মহাৰথী 31 জুলাইত অভিযান আৰম্ভ কৰিব অসম কন্যা লাভলিনা বৰগোহাঁই আৰু ভাৰতীয় সময় অনুসৰি দুপৰীয়া ৩:৩৪ মিনিটত আৰম্ভ হ'ব লাভলিনাৰ খেল সৰ্বমুঠ ১৬টা ইভেণ্টত প্ৰতিদ্বন্দ্বিতা কৰিব ভাৰতীয় খেলুৱৈসকলে ইতিমধ্যে ফ্ৰান্সত এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে পেৰিছ ভাৰতৰ ১১৭জনীয়া খেলুৱৈৰ দল ইতিমধ্যে উপস্থিত হৈছেগৈ পেৰিছত বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিক্সৰ ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে আৰু কেইটামান ঘণ্টাৰ পাছতেই ফ্ৰান্সত আৰম্ভ হ'ব অলিম্পিক গেমস ৰাজধানী পেৰিছত উপস্থিত হৈছেগৈ বিশ্বৰ ক্ৰীড়া জগতৰ ৰথী মহাৰথী আমি যদি নীৰজ চোপ্ৰাৰ পৰা আৰম্ভ কৰি লাভলিনা বৰগোহাঁইলৈকে চাওঁ সৰ্বমুঠ ১১৭ গৰাকী ক্ৰীড়া জগতৰ ৰথী মহাৰথী গৈ পেৰিছত উপস্থিত হৈছে দৃশ্যাংশ আহি পৰিছে মুহূৰ্তত কিদৰে সজাই পৰাই তোলা হৈছে আটক ধুনীয়াকৈ পেৰিছ চহৰখন এই মুহূৰ্তত আমি শেহতীয়া দৃশ্যাংশ দেখুৱাই থকাৰ চেষ্টা কৰিছোঁ পেৰিছত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু কেইটামান ঘণ্টাৰ পাছতেই ২৬ জুলাইৰ পৰা আৰম্ভ হ'ব অলিম্পিক গেমস শেহতীয়া খবৰ মুহূৰ্ত দি থকাৰ চেষ্টা কৰিছোঁ অলিম্পিক গেমছক লৈ ইতিমধ্যে সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে আৰু কেইটামান মুহূৰ্তৰ পাছতেই অলিম্পিক গেমছৰ শুভ আৰম্ভণি হ'ব আৰু ৩১ জুলাই গ্ৰাউণ্ডত নামিব অসম কন্যা লাভলিনা বৰগোহাঁই আৰু কেইটামান মুহূৰ্তৰ পাছতেই অলিম্পিক গেমছ আৰম্ভ হ'ব সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে অলিম্পিক গেমছক লৈ ভাৰতৰ পৰা ১১৭জনীয়া এটা বিশেষ দল গৈ উপস্থিত হৈছেগৈ পেৰিছত আৰু এইদৰে এতিয়া আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে পেৰিছ চহৰখন ফ্ৰান্সৰ ৰাজধানী পেৰিছত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশটো যদি সম্ভৱ হয় ফুল স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিম পেৰিছত এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে প্ৰতিটো প্ৰান্তত শহরের প্রতিটি প্রান্ততে এতিয়া এক প্রকার উৎসবমুখর পরিবেশ এই মুহূর্তত আমি কিছু ফটোগ্রাফ এই মুহূর্তত আহি পড়ছে সামাজিক মাধ্যমত খুবই চর্চিত এইখন ফটোগ্রাফ এই উৎসবমুখর পৰিবেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ফ্ৰান্সৰ ৰাজধানী পেৰিছত আৰু কেইটামান ঘণ্টাৰ পাছতে যিহেতু অলিম্পিক গেমস আৰম্ভ হ'ব ফ্ৰান্সৰ ৰাজধানী পেৰিছত বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ক্ৰীড়া জগতৰ ৰথী মহাৰথীসমূহ আহি উপস্থিত হৈছেগৈ অসম কন্যা লাভলিনা বৰগোহাঁইৰ কথা যদি আমি কওঁ ৩১ জুলাই তেওঁ গ্ৰাউণ্ডত নামিব আৰু ভাৰতীয় সময় অনুসৰি ৩:৩৪ মিনিটত খেল আৰম্ভ কৰিব অসম কন্যা লাভলিনা বৰগোহাঁই